নমস্কাৰ মোৰ ইউটিউব চেনেল এনএছ ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে মোৰ ভিডিঅ' চাই ভাল পাইছে। পুনৰ এটা নতুন ৰেচিপি লৈ আহিছোঁ, বগৰীৰ মিঠা আচাৰ। আহকচোন মই কেনেদৰে বনালোঁ আপোনালোকে ভিডিঅ'টি শেষলৈ চাই থাকিব। আজি লৈ আহিছোঁ বগৰীৰ মিঠা আচাৰ। তাৰ বাবে এয়া হৈছে বগৰী কেইটামান যিহেতু কেঁচাই আছে সেইবাবে এয়া কলপাত পাৰি বগৰীকেইটা ৰ'দত দি দিম। একেবাৰে প্ৰথমৰ পৰা দেখুৱাইছোঁ ভিডিঅ'টো। এয়া ৰ'দত দি দিম, শুকালে ইয়াৰ মিঠা আচাৰটো বনাব পাৰিম। এয়া শুকোৱাৰ পিছত বৰ ধুনীয়াকৈ শুকাইছে বগৰীকেইটা। ইয়াৰ যিবিলাক ঠাৰি আছে সকলো মই গুচাই দিছোঁ। তাৰপিছত বগৰীকেইটা এনেদৰে অকণমান ফাটাই দিব লাগে যাতে গুড়ৰ ৰসখিনি ভিতৰত সোমাই যায়, তেতিয়া খাবলৈ ভাল লাগে, মিঠা মিঠা লাগে। এতিয়া কেৰাহী এটা গৰম হ'বলৈ দি তাত গোটা মছলাখিনি গৰম কৰি ল'ম অকণমান। এয়া দিছোঁ গোটা জিৰা, গোটা ধনিয়া, শুকান জলকীয়া, তাৰপিছত এয়া আছে গৰম মছলা আৰু অকণমান পাঁচফোৰণ দিছোঁ। গোটেইখিনি ধুনীয়াকৈ অকণমান গৰম কৰি ল'ম। এয়া ফুটি আহিছে ধুনীয়াকৈ, হৈ গ'ল মোৰ মছলা ভজা। তাৰপিছত এইখিনি গুড়া কৰি লৈছোঁ। বেছি মিহি কৰিব নালাগে, অকণমান গোটা গোটা হৈ থাকিলে ভাল লাগে। এতিয়া তাত দিবৰ বাবে এয়া হৈছে গুড় মই আধা কিলো লৈছোঁ। যিহেতু বগৰী অকণমান বেছিকৈ আছে সেইবাবে অকণমান মিঠা হ'লে ভাল লাগে খাই। এতিয়া গুড়খিনি ধুনীয়াকৈ কাটি লৈছোঁ যাতে সোনকালে হৈ যায়। এয়া মোৰ গুড়খিনি কটা হৈ গ'ল। এতিয়া কেৰাহীত মই তেল দিছোঁ, এয়া মিঠাতেল। তাত এয়া পাঁচফোৰণ দিলোঁ, তাৰপিছত দুখিলা তেজপাত দিছোঁ আৰু এয়া হৈছে জলকীয়া। তাৰপিছত তেল গৰম হোৱাৰ পিছত এয়া বগৰীখিনি মই বহাই দিছোঁ। গোটেইখিনি বগৰীয়ে মই বহাই দিম। গোটেইখিনি মিক্স কৰি লৈছোঁ এয়া তেলৰ সৈতে। এতিয়া ইয়াতে দিছোঁ নিমখ। বগৰীৰ মিঠা আচাৰ হ'লেও অকণমান নিমখ দিলে টেষ্টটো দুগুণ বাঢ়ে, সেইবাবে নিমখ অকণমান দিবই লাগে। গোটেইখিনি পুনৰ এবাৰ মিক্স কৰি লৈছোঁ। এতিয়া দিছোঁ এয়া হৈছে হালধি দিছোঁ, হালধি গুড়ি। আকৌ এবাৰ মিক্স কৰি লৈছোঁ গোটেইখিনি। এতিয়া ইয়াতে গুড়খিনিও দি দিম একেলগে। গোটেইখিনি আকৌ এবাৰ মিক্স কৰি লৈছোঁ। গুড় দিয়াৰ পিছত গুড়ৰ যিহেতু পানী ওলাবই, তেতিয়া ভিতৰত ৰসখিনি সোমাই যাব বগৰীৰ। এয়া ধুনীয়াকৈ গুড়খিনি গলি গৈছে আৰু বগৰীকেইটাৰ ভিতৰত ৰসবিলাক সোমাই গৈছে আৰু বৰ ধুনীয়াকৈ। এয়া দেখুৱাই দিছোঁ, বৰ ধুনীয়া হৈছে দেখিবলৈ আৰু খাবলৈ বহুত বেছি ভাল লাগে বগৰীৰ এই মিঠা আচাৰবিধ। এয়া প্ৰায় হৈয়ে গৈছে আৰু ৰাখি দিব পৰা হৈছে। অকণমান পনীয়াতে ৰাখি দিব লাগে। তাৰপাছত ধোৱাৰ আগে এয়া দিছোঁ ৰেড চিলি পাউডাৰ। তাৰপাছত দিছোঁ এয়া গুড়ি কৰি ৰখা মছলাখিনি শেষত দিলে ইয়াৰ সোৱাদটো বাঢ়ে, সেইবাবে শেষত দিছোঁ। গেছৰ ফ্লেমটো অফ কৰি কিনে দিছোঁ। এয়া গোটেইখিনি ধুনীয়াকৈ আৰু এবাৰ মিক্স কৰি লৈছোঁ। এতিয়া ইয়াৰ জ্বলা মিঠা এনেকুৱা টেষ্ট আহে, ভাল লাগে খাই। এয়া বাতি এটাত দেখুৱাই দিছোঁ। দেখিবলৈ একেবাৰে ধুনীয়া হৈছে আৰু খাবলৈ বহুত বেছি টেষ্ট হয় এই মিঠা আচাৰবিধ। এয়া সম্পূৰ্ণকৈ দেখুৱাই দিলোঁ। বগৰীৰ এই মিঠা আচাৰবিধ খাবলৈ বহুত বেছি ভাল লাগে। মই দেখুৱাই দিছোঁ কেনেদৰে বনাব লাগে। তো ভিডিঅ'টো যদি চাই ভাল লাগিছে তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে থকা বেল আইকনটিও দবাই দিব যাতে মই দিয়াৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পায়। তাৰপিছত এয়া বটলত সংৰক্ষণ কৰিবৰ বাবে এয়া ধুনীয়াকৈ আইনাৰ বটল এটা লৈছোঁ। তাৰপিছত এইখিনি ভৰাই দিছোঁ। কিছুদিনৰ বাবে এয়া সংৰক্ষণ কৰি ৰাখিব পৰা যায়। আজিলৈ আহিছোঁ দেই।
বাই বাই।